মহিলা সকল সাবধান, কর্মসংস্থাপন পোৱাৰ জালত নপৰিব। কর্মসংস্থাপনেই কাল হল এই সকল যুৱতীৰ, এগৰাকী দুগৰাকী নহয়, উদ্ধাৰ কৰা হৈছে সাতগৰাকী কিশোৰীক। পুনৰ নাৰী সৰবৰাহৰ ঘটনা, ঘটনাৰ স্থান বাক্সাৰ তামুলপুৰৰ ভাৰত ভূটান সীমান্ত। কিশোৰীক গোপনে গুজৰাটলৈ নিয়াৰ প্ৰস্তুতি, কিন্তু আৰক্ষীয়ে জব্দ কৰিলে যুৱতীসহ বাস। এতিয়া আৰক্ষীৰ জালত পাঁচগৰাকী নাৰী সৰবৰাহকাৰী। হয়, বাক্সাৰ তামুলপুৰৰ ভাৰত ভূটান সীমান্তৰে পুনৰ নাৰী সৰবৰাহৰ এক বৃহৎ প্ৰস্তুতি। যি সময়ত নাৰীৰ সুৰক্ষা, নাৰীৰ সবলীকৰণৰ আলোচনা, সেই সময়তে নাৰী সৰবৰাহৰ ঘটনাই আতংকিত কৰিছে সকলোকে। চৰকাৰে কয় বেটী বচাও বেটী পঢ়াও, এই শ্লোগান দিয়া দেখিবলৈ পোৱা যায় বাৰে বাৰে। কিন্তু বাক্সা জিলাৰ তামুলপুৰ মহকুমাৰ ভাৰত ভূটান সীমান্তৰ পৰা কৰ্মসংস্থাপন দিয়াৰ প্ৰলোভনেৰে কেইবাগৰাকীও মহিলা কিশোৰীক গুজৰাটলৈ নিবলৈ চেষ্টা কৰাৰ অৱস্থাত মঙলবাৰে পুৱা কেইবাগৰাকী মহিলা আৰু কিশোৰীক আৰক্ষীয়ে উদ্ধাৰ কৰাৰ লগতে পাঁচজনকৈ নাৰী সৰবৰাহকাৰীক আৰক্ষীয়ে আটক কৰিছে। মঙলবাৰে পুৱা জি জে 14V7111 নম্বৰৰ বাছ এখনেৰে গুজৰাট অভিমুখে যাত্ৰা কৰাৰ সময়তে কুমাৰিকাটা আৰক্ষীৰ দলে বাছখনৰ চালক আৰু এজেণ্টক আটক কৰাৰ লগতে উদ্ধাৰ কৰে কেইবাগৰাকী মহিলাসহ সাতগৰাকী কিশোৰীক। কিশোৰীৰ পৰিয়ালৰ লোকক অৱগত নকৰাকৈ কৰ্মসংস্থাপন দিয়াৰ প্ৰলোভনেৰে ফুচুলাই গুজৰাটৰ বিভিন্ন ঠাইত মাছ ফেক্টৰীত কাম দিয়াৰ প্ৰলোভনেৰে কিশোৰী মহিলাক গোপনে গুজৰাটলৈ নিয়াৰ চেষ্টা চলাইছিল এই দুষ্ট চক্ৰই। গোপন সূত্ৰৰ পম খেদি মঙলবাৰে পুৱা কুমাৰিকাটা আৰক্ষীয়ে কিশোৰী আৰু মহিলা কঢ়িয়াই অনা বাছখন জব্দ কৰিছে। একচুৱেলি আমাৰ হাতত ইনফৰ্মেশ্যন আহি আছিলে বহুদিনৰ পৰা যে এনেকুৱা দুষ্কাৰ্য সংঘটিত হৈ আছে, আৰু সেই বেচিছত যোৱা ৰাতি আমাক মানে নিৰ্ভৰযোগ্য সূত্ৰই আমাক নিশ্চিতভাৱে ইনফৰ্মেশ্যন দিয়ে, আৰু সেই ইনফৰ্মেশ্যনৰ ভিত্তিত আমি আজি ৰাতিপুৱা আৰ্লি মৰ্ণিঙৰ পৰা আমি এটা চেকিং এটা ব্যৱস্থা কৰোঁ। আমাৰ নীলাভজ্যোতি নাথৰ নেতৃত্বত, আমাৰ কুমাৰিকাটা থানাৰ আই চি তেওঁ নেতৃত্বত এটা চেকিং বহোৱা হয় কুমাৰিকাটা থানাৰ ওচৰতে, আৰু সেই চেকিঙত আমি এখন বাছ গাড়ী জব্দ কৰোঁ, আৰু বাছখনত আমি দেখা পাওঁ যে টোটেল 38 নাম্বাৰ অফ পেছেঞ্জাৰ্ছ, তাৰে ভিতৰত 16জন মেইল আৰু 22গৰাকী ফিমেইল, এণ্ড দেট ইনক্লুডছ 7 মাইনৰ গাৰ্লছ অলছ' তেওঁলোকক মানৱ সৰবৰাহকাৰী দল এটাই, এইখিনি আমাৰ প্ৰিলিমিনাৰী ইনভেষ্টিগেশ্যনত আহিছে, মানৱ সৰবৰাহকাৰী দল এটাই তেওঁলোকক আমাৰ তামুলপুৰৰ বিস্তৃত এলেকাৰ পৰা দৰঙ্গা মেলা, কুমাৰিকেটা, নাগৰিজুলি ইত্যাদি বিভিন্ন এলেকাৰ পৰা তেওঁলোকক প্ৰলোভনেৰে গুজৰাটৰ বৰাবাল বুলি এটা জেগা ঠাই আছে, সেই ঠাইডোখৰত মাছ ফেক্টৰী এটা, ফিছ ফেক্টৰী এটা তেওঁলোকক মানে কাম কৰিবৰ কাৰণে সেই গোটেই দলটোক লৈ গৈ আছিলে, আৰু এই ক্ষেত্ৰত মানে বহুত এটা চক্ৰ জড়িত হৈ আছে, বিভিন্ন দালাল কিছুমান তেওঁলোকে নিয়োজিত কৰিছিলে। তো আমি সেই চেকিঙত গোটেই চক্ৰটোকে আমি ধৰিবলৈ সক্ষম হওঁ, আৰু আমি গোটেইটো দলকে আমি উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ, আৰু এতিয়া আমাৰ যিখিনি প্ৰচেছ তেওঁলোকক ৰিকভাৰ কৰাৰ পিছত যিকেইগৰাকী মাইনৰ শিশু উদ্ধাৰ কৰা হৈছে তেওঁলোকক আমি যিটো চাইল্ড ৱেলফেয়াৰ কমিটি আছে, চাইল্ড ৱেলফেয়াৰ কমিটিৰ লগত পুলিচ কৰি আমি তেওঁলোকক শ্বেল্টাৰ হোমত ৰখাৰ ব্যৱস্থা কৰি আছোঁ। তেওঁলোকক যিখিনি মেডিকেল আছে ইনক্লুডিং ক'ভিড প্ৰট'কলছ, ক'ভিড টেষ্টিং, গোটেইখিনি প্ৰট'কল ফ'ল' কৰি গোটেইখিনি নিয়ম পালন কৰি আমি তেওঁলোকক ৰখাৰ ব্যৱস্থা কৰিছোঁ, আৰু এই সংক্ৰান্তত আমি এতিয়া এটা গোচৰ ৰুজু কৰিম, আৰু গোচৰ ৰুজু কৰাৰ পিছত এই চক্ৰটোৰ লগত আৰু কোনোবা জড়িত আছে গোটেইখিনি তথ্য আমি উদঘাটন কৰিবৰ কাৰণে সক্ষম হ'ম বুলি আমি আশা কৰোঁ। গুজৰাটৰ ৰামেশ্বৰী নামৰ মাছৰ ফেক্টৰীত এইসকল মহিলা যুৱতী কিশোৰীক কৰ্মসংস্থাপন দিয়াৰ বাবে গুজৰাটৰ পৰা অসমলৈ আহিছিল বাছখন। আৰক্ষীয়ে আটক কৰাসকলৰ ভিতৰত আছে বাছখনৰ চালক, তেওঁৰ পত্নী আৰু অন্য তিনিগৰাকী মহিলা। এইসকলৰ বিৰুদ্ধে নিজাববীয়াকৈ এজাহাৰ দাখিল কৰিছে কুমাৰিকাটা আৰক্ষীয়ে। আটকাধীন লোককেইজনৰ বিৰুদ্ধে তামুলপুৰ আৰক্ষী থানাত এটি গোচৰ ৰুজু কৰা হৈছে। দীৰ্ঘদিন ধৰি নাৰী সৰবৰাহৰ সৈতে জড়িত হৈ থকাৰ অভিযোগ আছে আৰক্ষীয়ে আটক কৰা লোককেইজনৰ বিৰুদ্ধে। এতিয়া প্ৰশ্ন উত্থাপন হৈছে,
রাজ্যত আন্তজিলা যাতায়াত বন্ধ হয়ে থাকার সময়তে কিদরে অসম আহি পালেহি গুজরাটের পৰা এই বাসন? তামুলপুর মহকুমা আরক্ষী বিষয়া রূপজ্যোতি কলিতা কুমারিকাটা আরক্ষী চকীত উপস্থিত হয়ে ঘটনার তদন্ত বর্তমান অব্যাহত রাখিছে। তদন্তর খাতিরত নাম প্রকাশ করিব বিচরা নাই আটক করা মানব সরবরাহকারী কেজনের, কিন্তু তদন্তর পাছতে সমগ্র ঘটনা পোহরলে আহিব। তামুলপুরের পৰা রূপজ্যোতি কলিতার রিপোর্ট, নর্থ ইস্ট নাও।